অসমত ৰূপে আৰু মিছন এখৰ সহযোগিতা ভলীবল প্ৰশিক্ষণ শিবিৰ আৰু প্ৰতিযোগিতা প্ৰতিযোগিতাত অসম ভলীবল মিছন এখৰ খেলুৱৈসকলেহে অংশগ্ৰহণ কৰিব পাৰিব সুখৰ কথা যে অসমত তৃণমূল পৰ্যায়ত ভলীবলৰ প্ৰসাৰৰ বাবে আগবাঢ়ি আহিছে কেইবাটাও বিত্তীয় প্ৰতিষ্ঠান ৰূপে নামৰ এক অনলাইন বিত্তীয় প্ৰতিষ্ঠানৰ উদ্যোগত আৰু অসম ভলীবল মিছন এখৰ সহযোগত অসমৰ বিভিন্ন জিলাত 10টা ভলীবল প্ৰশিক্ষণ শিবিৰ আৰু 13খন ভলীবল প্ৰতিযোগিতাৰ আয়োজন কৰা হৈছে সেই মৰ্মে ভলীবল প্ৰশিক্ষণ শিবিৰ অনুষ্ঠিত হ'ব ঠেকেলাজান ডিব্ৰুগড় ডায়মণ্ড মাজুলী বেচেৰিয়া শোণিতপুৰ ফুলমাৰী মৰিগাঁও বাপুজি লখিমপুৰ ওখাজ কাৰ্বি আংলং হাইলাকান্দি টংলা ওদালগুৰি হাতিংগা শোণিতপুৰ উজান বৰবাৰী বজালি আনহাতে ভলীবল প্ৰতিযোগিতা আয়োজন কৰা হৈছে হাইলাকান্দি বৰাচুবা ডিব্ৰুগড় চতুৰংগ লখিমপুৰ বেচেৰিয়া শোণিতপুৰ বাঁহমাৰী শোণিতপুৰ বৰচুক দৰং নজোৱান সংঘ নলবাৰী বকুক কামৰূপ প্ৰগতি মৰিগাঁও মিকিৰভেটা মৰিগাঁও গ্ল'বেল কামৰূপ কৰ্দৈগুৰি বজালি ঘিলামৰা ঢকুৱাখানা উল্লেখযোগ্য যে প্ৰতিযোগিতাত অসম ভলীবল মিছন এখৰ খেলুৱৈসকলেহে অংশগ্ৰহণ কৰিব পাৰিব প্ৰশিক্ষণ আৰু প্ৰতিযোগিতা মাৰ্চ মাহতে শেষ কৰা হ'ব বুলি মিছন এখৰ কোষাধ্যক্ষ তথা প্ৰাক্তন ৰাষ্ট্ৰীয় পৰ্যায়ৰ ভলীবল খেলুৱৈ জয়ন্ত শৰ্মাই জানিবলৈ দিছে ইতিমধ্যে অসম ভলীবল মিছন এখৰ উদ্যোগত ব্ৰহ্মপুত্ৰ ভলীবল লীগৰ চতুৰ্থ সংস্কৰণৰ ছুপাৰ লীগৰ খেলসমূহ মাৰ্চৰ শেষত অৰ্ভুকত অনুষ্ঠিত হ'ব এইবেলি উক্ত লীগত অসমৰ 28খন জিলাৰ 158টা কেন্দ্ৰৰ 390 দলৰ 4000তকৈও অধিক খেলুৱৈয়ে অংশগ্ৰহণ কৰিছে লীগৰ মুঠ 824খন খেল জিলা তথা মাণ্ডলিক পৰ্যায়ত শেষ হৈ 12 বছৰ অনূৰ্ধ্ব ল'ৰা ছোৱালী আৰু 16 বছৰ অনূৰ্ধ্ব ল'ৰা ছোৱালীৰ 32টা দল ছুপাৰ লীগলৈ নিৰ্বাচিত হৈছে নলবাৰীৰ পৰা দীপক কুমাৰ দাসৰ ৰিপৰ্ট অলিম্পিয়া স্পৰ্টছ